নমস্কাৰ সকলোকে পুনৰ উত্তৰবছৰ ইটোছনৰ লগতে ফেজি পৰিলৈ স্বাগতম আছো গাইছ আজি গৈ আছো কাকোপথাৰ উবন গাঁৱলৈ গৈ আছো তিনিচুকীয়া জিলাৰ কাকোপথাৰ উবন গাঁৱলৈ তাত আজি বিহু গাইছে আৰু আজি আমাৰ আৰম্ভণি হৈছে তাত আজি বিহু গাইছে শেষো হৈছে গতিকে তালৈ যাওঁ তাত কেনেদৰে বিহু হয় কি মই চোৱাৰ লগতে আপোনালোকে সেই পূৰ্বে দেখাব চেষ্টা কৰিম গতিকে আহক বিহুটো আৰম্ভ কৰোঁ এয়া গাইছ আহি পালোহি বৰ্তমান কাকোপথাৰ উবন গাঁও আৰু এই ফিল্ডখনতে হ'ব বিহু ৰোৱা আৰু ইয়াতে এতিয়া আহি আছে গাঁৱৰ ডেকা গাভৰুসকল লগতে বিভিন্ন স্থানৰ পৰা ঠাই অহা মানুহবোৰ লগতে গাঁওবাসী ৰাইজ আৰু এফালে মোৰ বন্ধুসকল এয়া ৰাইজ দেখা পাইছে এয়া নাচনীবোৰ গোট খাইছে আৰু এইফালেও নচুৱাই আছে তেতিয়াহ'লে বোলক আপোনালোককো ওচৰৰ পৰা অলপ দেখুৱাবলৈ চেষ্টা কৰোঁ মই আচলতে আপোনাক অসমৰ ওচৰৰ পৰা দেখাওঁ গতিকে বোলক ওচৰলৈ যাওঁ ৰাইজ ইতিমধ্যে আপোনালোকক দেখাব চেষ্টা কৰিলোঁ যে আলহী ডেকা ল'ৰাসকলে গাঁৱৰ গাভৰুসকলক কিদৰে নচোৱা হয় আৰু সেই দৃশ্য দেখাব চেষ্টা কৰিলোঁ আৰু এতিয়া আপোনালোকে চাওক যে গাঁৱৰ ডেকাসকলে কিদৰে আলহী ছোৱালী বিহু চাবলৈ আহিলে নচোৱা হয় আৰু তাৰ কিছু দৃশ্য দেখাব চেষ্টা কৰিছোঁ ভিডিঅ'টো ভাল পাব বুলি আশা ৰাখিছোঁ গতিকে শেষলৈকে চাওক
বিহু বটৰ বিহু সাবলে আহিছো লগৰ হমনিয়া লগত মান ব্যস্ত থকাৰ সময়ত অন্য সময়ত সংগঠন আৰু জাতি কথা লৈ কিনে যথেষ্টখিনি ব্যস্ত হৈ থাকিবলগীয়া হয় আজি যেতিয়া এখন বিহু উৰাইছে এখন যেতিয়া বেদৰ বিহু আজি এখন বিহু আৰম্ভণি হৈছে এখেতো আপুনি কি ক'ব না এইটো কথা আমি আমাৰ ছটা জনগোষ্ঠী আমাৰ সংগঠন ছটা সংগঠন জনগোষ্ঠী মৰাণ জনগোষ্ঠী হয় কেউটা সংগঠন আমাৰ সিদ্ধান্ত আছিল যে বিহু এক কৰিব লাগে আৰু গুৰুসকলে আমি এটা তেওঁলোকক আহ্বান জনাইছিলোঁ যে যিসকল গোসাঁই আছে আমাৰ আমি আহ্বান জনাইছিলোঁ যে বিহুখন এক কৰক যিহেতু মৰাণ জনগোষ্ঠীটোৱে মৰাণ জাতিটোৱে আমি ভক্তপ্ৰাণ এটা বৈষ্ণৱী
আৰু গুৰু বুলি ক'লে ধৰ্ম বুলি ক'লে আমি অত্যন্ত বিশ্বাস কৰো হয় গতিকে তেওঁলোকক আমি আহ্বান জনাইছো সমগ্র মৰাণ জাতি আৰু গুৰুসকলক উকাইসকলক যে মৰাণসকল আজি এতিয়া উবন গাঁৱত এতিয়া মই বৰ্তমান উপস্থিত আছো আৰু ইয়াত আজি বিহু উৰাইছে আৰু আনফালে আজি পা প্ৰথম কিবা আৰম্ভণি বিহু আৰম্ভ হৈছে আৰু গৰু আজি গৰু বিহু গতিকে এটা এটা জনগোষ্ঠীয়ে একাংশই প্ৰথমৰ পৰা বিহু আৰম্ভ কৰে আৰু একাংশই শেহতীয়াভাৱে কৰে এইটো অকণমান দেখিবলৈ এটা শোভা নাপায় গতিকে এই কথাবিলাক আমি মৰাণ ছাত্ৰ সন্থা হিচাপে আহ্বান জনাইছোঁ অসম আমাৰ মৰাণ জনগোষ্ঠীৰ লোকসকলক আৰু বিশেষকৈ আমাৰ যিসকল গুৰু আছে গোসাঁই আছে তেওঁলোকে যাতে ভক্তসকলক একত্ৰিত কৰি কেনে একেলগতে একতাৰ এনাজৰিয়ে বান্ধি ৰাখি বিহুখন যাতে একেলগতে আমি পাতিব পাৰোঁ কাৰণ এতিয়া বৰ্তমান সময়ত প্ৰতিযোগিতাৰ যুগ পঢ়া শুনাৰ কৰাৰ যুগ গতিকে এই যে আমি গোটেই এমাহ ধৰি বিহু যদি অনুষ্ঠিত কৰি থাকিবলগীয়া হয় আমি ভাবোঁ যে জনগোষ্ঠীটোৰ কিছু কিছু ক্ষেত্ৰত আমাৰ অসুবিধা আহিব পিছ পৰি থকাৰ ইও এটা মানে কাৰণ হৈ পৰিব এবাৰ আৰু এটা কথা সুধিব বিচাৰোঁ যিহেতু এবাৰ ৱৰ্ল্ড ৰেকৰ্ডৰ বিশ্ব ৰেকৰ্ডৰ কাৰণে নাচনি লৈ যোৱা হয় এই ক্ষেত্ৰত আপুনি কি ক'ব অসমৰ যিহেতু নাম কৰিব বিচাৰিছে বিহু যিহেতু বিষয়ক লৈ হয় বিহু বুলি ক'লে এটা অসমীয়া মানুহৰ আৱেগ আছে অসমীয়া জাতিৰ মেৰুদণ্ডস্বৰূপ কাৰণ এই বিহুৱেই সমগ্ৰ অসম অসমত বসবাস কৰা সমগ্ৰ জাতি জনগোষ্ঠীৰ জনজাতিৰ লোকসকলক একত্ৰিত কৰি ৰাখে গতিকে বিহু বিশ্ব দৰবাৰত আজি যাবলৈ সক্ষম হৈছে এইটো নিশ্চিতভাৱে এইটো এটা শুভ লক্ষণ অসমীয়া জাতিৰ কাৰণে শুভ লক্ষণ আৰু বিহু অসমত আমিতো সকলোৱে পালন কৰি আহিছোঁ ৰাষ্ট্ৰ পৰ্যায়ত বিহুৱে যথেষ্টখিনি সমাদৰ লাভ কৰি আহিছে কিন্তু আন্তঃৰাষ্ট্ৰীয়ভাৱে এইবাৰ প্ৰথমবাৰ কাৰণে বিহু এনেই অন্য দেশতো বিহু অনুষ্ঠিত হৈছে কিন্তু একেলগে 10,000 নাচনীয়ে বিহু পৰিৱেশন কৰিছে ঢুলীয়া 400তকৈ অধিক ঢুলীয়া পেঁপা সকলোৱে যেতিয়া মানে ইমান ধুনীয়াকৈ সুন্দৰ এটা হৈছে আমি নিশ্চিতভাৱে এটা গৌৰৱ অনুভৱ কৰিছোঁ গৌৰৱান্বিত এটা অসমীয়া মানুহ হিচাপে গৌৰৱ অনুভৱ কৰিছোঁ আৰু আৰু আমি আশা কৰিম যে পৰৱৰ্তী দিনবিলাকত 10,000 নহয় 25,000-50,000 নাচনীক লৈ কিনে বিহু হওক গোটেই বিশ্ববাসীয়ে যাতে বিহুক এটা মানে সুকীয়াভাৱে স্থান দিবলৈ সক্ষম হয় আৰু এটা এই ক্ষেত্ৰত প্ৰশ্ন সুধিব অহা বছৰ বা যিহেতু চৰকাৰে ডিষ্ট্ৰিক্টে ডিষ্ট্ৰিক্টে চৰকাৰীভাৱে বিহু পালন কৰিম বুলি কৈছে এটা কথা চৰকাৰীভাৱে পালন কৰিলে তেওঁলোকে সেইটো চৰকাৰৰ নীতি নিয়মৰ মাজেৰে কৰিব আৰু বিহুৱে সাধাৰণতে প্ৰত্যেকজন অসমৰ চুকে কোণে থকা প্ৰত্যেকগৰাকী অসমীয়াই প্ৰত্যেকগৰাকী অসমবাসীয়ে বিহু আচলতে পালন কৰেই আৰু তেনেকুৱাকৈ কিবা চৰকাৰে কৰা নকৰা বা সংগঠনে বিহু অনুষ্ঠিত কৰা নকৰাক লৈ কথা নহয় যদি মঞ্চ বিহু তেওঁলোকে কৰিব বিচাৰিছে সেইটো বেলেগ কথা মঞ্চ বিহু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানেও কৰি আহিছে আৰু কিন্তু এনেকুৱা ধৰণে আজি যিটো স্বকীয় বৈশিষ্ট্য মৰাণ জনগোষ্ঠীৰ যিটো গছপলৰ বিহু আজি ইয়াত যিটো নিভাস ইয়াত একদম নিভাস ইয়াত কোনো মানে ইয়াত কৃত্ৰিমতা নাই ইয়াত কোনো কৃত্ৰিমতা নাই আৰু এই নিভাস বিহুখন কিন্তু কোনো চৰকাৰী বা কোনো দল সংগঠনে অনুষ্ঠিত কৰিব নোৱাৰে ই এটা অসমীয়া মানুহৰ মৰাণ জনগোষ্ঠীৰ এটা পৰম্পৰা আৰু এইটো গছ তলৰ বিহু ৰাতি বিহু ই কিনো একদম মানুহৰ আমাৰ নিভি কোণত সাঁচি ৰখা এটা আমাৰ সংস্কৃতি গতিকে এই সংস্কৃতি কোনোবাই মানে কিবা কৃত্ৰিমভাৱে পাতিব বুলি পাৰিব বুলি মই নাভাবোঁ গতিকে অসমবাসীয়ে মানে এইটো নিশ্চিতভাৱে সদায় বিহু পালন কৰিয়ে থাকিব ধন্যবাদ আপুনি ইমানখিনি সময় দিয়াৰ বাবে এয়াই আছিল গাইজ আজিৰ ভিডিঅ' আজি আপোনালোকৰ উপন গাঁৱৰ কিছু বিহুৰ উৰুৱা পৰিৱেশ দেখাব চেষ্টা কৰিলোঁ কেনেকুৱা পালে কমেণ্টছত জনাব নাপাহৰিব আহিবলগীয়া ভিডিঅ'ত আকৌ লগ পাম আজিলৈ ইয়াতে সামৰি পাইছোঁ ধন্যবাদ জয় অসম